Hello guys, welcome back to my YouTube channel. আখা রাখিছো আপোনালকে সকলে ভালে আছে ময়ো ভালে আছো এতিয়া সন্ধ্যা মানে ৰাতিয়ে হল 8টা বাজি গৈছে এতিয়া মই ডিনার প্রিপারেশন কৰিব আহিছো গতিকে বল চাইলক মই আজি কি বনালো প্ৰথমতে ইয়া মই ভাত বনাইছো কাৰণ আজি এঘৰত ভাত দিম এই কাৰণে ভাত বেছিকৈ বনালো ভাত মোৰ হাজবেণ্ডে বনাইছে মই বনোৱা নাই তেখেতে ইয়া ভাত বনাই হাটকেছত লৈ আছে আনপিনে মই পাটকবি আৰু আলু ফ্রাই কৰিম তাৰ বাবে প্ৰথমতে কেৰাহী এখন দিছো তাত মাষ্টাৰ অইল দিছো তেলখিনিও প্ৰথমতে গৰম কৰি ইয়াত মই এসামোস পাঁচফোৰণ দি দিছো আৰু লগতে ডাঙৰ পিয়াজ দুটা মই সৰুকৈ এনেকৈ মিহিকৈ কাটি লৈছো এখিনিও দি দিছো গোটেই পিঁয়াজ দিয়া নাই মই আধাই দিছোঁ কাৰণ পিছত আকৌ পিঁয়াজ দিম আৰু ইয়াত মই চাৰিটা কেঁচা জলকীয়াও দি দিছোঁ এইখিনি দি পেলাই মই ভালকৈ লৰাই দিছোঁ আনপিনে মই দালি পাতি দিছোঁ দালিখিনি বইল কৰি লৈছোঁ প্ৰথমতে এতিয়া তাত পানী দি দিছোঁ আকৌ অকণমান উতলিব দিছোঁ আৰু আন এখন গেছত মই আলু বইল কৰিব দিছোঁ এইখিনিও হৈ আছে এতিয়া মোৰ তেলখিনিও পিঁয়াজখিনিও ফ্ৰাই কৰা হ'ল তাত মই কবি দি দিছোঁ এইখিনি ভালকৈ মই ফ্ৰাই কৰি ল'ব লাগিব এতিয়া ইয়াত মই জিৰা আৰু ধনিয়া গুড়ি এচামুচ দিছোঁ হালধি গুড়ি আধা চামুচ গোটেইখিনি দি পেলাই মই ভালকৈ লৰাই দিম আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ নিমখৰ পৰিমাণটো আপোনালোকে চাই দিব এয়া দিয়া হ'ল এতিয়া অকণমান মই ঢাকনিটো লগাই দিছোঁ আৰু জুই মই একেবাৰে কমত ৰাখিছোঁ আনপিনে দালিখিনিও উতলিছে এয়া দেখিছেনে দালিখিনি উতলি গৈছে এতিয়া সেইখিনি মই নমাই দি এখন কেৰাহী দিছোঁ তাত মাষ্টাৰ অইল দিছোঁ তেলখিনিও গৰম কৰিব দিছোঁ এয়া গৰম হৈছে আৰু ইয়াত মই অকণমান পিঁয়াজ দিছোঁ তেজপাত দুপাত দি দিছোঁ আৰু শুকান জলকীয়া গোটা দুটুকুৰা কৰি দি দিছোঁ এইখিনি অকণমান ফ্ৰাই কৰি ল'ম দালিখিনিত মই গোটেই মছলা যিখিনি দিব লাগে দি দিছোঁ আৰু ইয়াত পাঁচফোৰণ দিছোঁ আধা চামুচ দালিখিনিত মই নিমখ হালধি আৰু জিৰা আৰু ধনিয়া গুড়ি দি পেলাই আদা নহৰু পেষ্ট দিছোঁ দি মই চিটি মাৰি লৈছোঁ চাৰিটা আৰু আনপিনে এয়া কেৰাহীত মই হিং দি দিছোঁ সেইখিনি দি পেলাই মই ফ্ৰাই কৰি লৈছোঁ এইখিনি সম্ভাৰ দিম মই হৈ গৈছে এইখিনি মই কুকাৰতে দি দিছোঁ ঢালি এনেকৈ এইফালে এইখিনিও অকণমান লৰাই দিছোঁ কবিখিনি এয়া মাজে মাজে মোৰ হাজবেণ্ডৰ লৰাই থাকে আজি তেখেতে মোক হেল্প কৰিব আহিছে পাকঘৰলৈ এতিয়া বইল কৰি লোৱা আলুখিনিও মই দি দিছোঁ আলু মই এটা আলু চাৰি পিচ কৰি দিছোঁ সৰুকৈ লৈছোঁ তাৰমানে সেইখিনিও দি দিছে তেওঁ আজি আমি দুয়োজনে ভাতৰ কাৰী বনাব আহিছোঁ চাওকচোন কেনেকুৱা লাগে আপোনালোকৰ এতিয়া ঢাকনিখন লগাই দিছে এফালে দালিখিনিও আমাৰ হৈ গৈছে দালিখিনি নিমখ আপোনালোকে চাই ল'ব এয়া তেখেতে ঢাকনি গুচাই মাজে মাজে এনেকৈ লৰাই দিছে এয়া দেখিছেনে দালিখিনি উতলিছে একদম এতিয়া অফ কৰি দিছোঁ আনপিনে ভাজিখিনিও প্ৰায় হৈ গৈছে এতিয়া মই ইয়াত কালজিৰা দিছোঁ এচামুচ এইটো অপশ্যনেল হয় দিলেও দিব পাৰে নিদিলেও নাই মই দিছোঁ মোৰ ভাল লাগে সেইকাৰণে মই দিছোঁ দি পেলাই আকৌ অকণমান লৰাই ঢাকনিখন লগাই দিছোঁ এইফালে মই কণীও বইল কৰিব দিছোঁ ঢাকনিটো লগাই মই দুটা চিটি মাৰিলে মই গেছটো অফ কৰি দিম এয়া মোৰ ভাজিখিনিও প্ৰায় হৈয়ে গ'ল আৰু অকণমান লৰাই দি এয়া গেছটো অফ কৰি দিছোঁ মই এতিয়া ইয়াত মই এমুঠি ধনিয়া পাত সৰুকৈ এনেকৈ কাটি দি পেলাই আকৌ মই ভালদৰে মিলাই দিছোঁ আনপিনে আন এখন কেৰাহী দিছোঁ অৰ্থাৎ মই দিয়া নাই মোৰ হাজবেণ্ডে দিছে তেখেতে চিকেন বনাব তাৰ বাবে তেওঁ লোহাৰ কেৰাহী লৈছে আৰু তাত তেল দি দিছে তেলখিনিও গৰম কৰি লৈছে প্ৰথমতে আৰু তিনিটা পিঁয়াজ এনেকৈ মিহিকৈ কাটি দিছে আৰু ছয়টা কেঁচা জলকীয়া দিছে জ্বলাৰ পৰিমাণটো আপোনালোকে নিজা ইচ্ছা অনুসৰি লৈ ল'ব তেখেতে ছয়টাই দিছে ভালকৈ লৰাই দিছে
এতিয়া তেও ইয়াত নহৰু পেষ্ট দিছে এচামুচ, লগতে হালধি গুড়ি এচামুচ দিছে, জ্বলা গুড়ি এচামুচ দিছে, আৰু ধনিয়া আৰু জিৰা গুড়ি এচামুচ দি পেলাই ভালকৈ আকৌ লৰাই দিছে। ইয়াত তেজপাত দিছে, তেও চাৰিপাত দিছে তেজপাত, সেইখিনি দি পেলাই আকৌ লৰাই দিছে। এতিয়া চিকেনখিনিও দি দিছে, ইয়াত দি পেলাই ভালকৈ লৰাই দিছে। এয়া ইয়াত দুটা বিলাহী কাটি সৰুকৈ দি দিছে। এইখিনিও দি পেলাই লৰাই দিছে। এয়া দেখিছেনে চিকেনখিনি কিমান ধুনীয়া কালাৰ হৈ গৈছে। তেখেতে বৰ ভালকৈ তৰকাৰী বনাব জানে। মোৰ কণী বইল কৰা হৈ গৈছে। মই কণীখিনি ভালকৈ এনেকৈ বাকলি ৰুৱাই লৈছোঁ। এতিয়া গেছটো প্ৰথমতে মই কণীকেইটা এনেকৈ কটাৰীৰে কাটি লৈছোঁ, চাৰিওফালে অকণমান অকণমানকৈ দিছোঁ, বেছি নহয়, গোটেইকেইটা কৰি ল'ম এনেকৈ। গোটেইকেইটা কৰা হৈ গৈছে। এতিয়া মই ইয়াত আধা চামুচ হালধি গুড়ি দি দিছোঁ, আৰু এচামুচ জ্বলা গুড়ি, আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। এতিয়া গোটেইখিনি মই হাতেৰে ভালকৈ গোটেই মছলাখিনি মই কণীৰ লগত এনেকৈ মিহলি কৰি লৈছোঁ। এয়া হৈ গ'ল, এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম। তাৰ বাবে গেছটো অন কৰি মই কেৰাহী এখন দি দিম। গেছটো অন কৰিছোঁ, কেৰাহী এখন দি দিছোঁ, কেৰাহীখনো গৰম হৈ গৈছে। এতিয়া মই ইয়াত মাষ্টাৰ্ড অইল দি দিছোঁ, তেলখিনিও গৰম হ'বলৈকে দিম। প্ৰথমতে তেল গৰম হৈ গৈছে, আনপিনেতো চিকেনত এয়া আদা পেষ্ট দিছে এচামুচ, আৰু আকৌ নহৰু পেষ্ট দিছে এচামুচ। তেখেতৰ ৰন্ধাৰ ষ্টাইলটো অকণমান বেলেগ ধৰণৰ হয়, চাই লওকচোন কেনেকুৱা হয়। ইফালে তেলখিনিও গৰম হৈ গৈছে, মই কণীবিলাক দি দিছোঁ এনেকৈ, আৰু লাহে লাহে মই গোটেইখিনি ফ্ৰাই কৰি ল'ম। এয়া চিকেনখিনিও হৈ গ'ল, প্ৰথমতেতো ফ্ৰাই কৰি লৈছোঁ এনেকৈ, ময়ো কণীকেইটা ফ্ৰাই কৰি লৈছোঁ। আজি আমি দুই একেলগে বনাই আছোঁ। মাজে মাজে তেওঁ মোক হেল্প কৰে, নকৰা নহয়। এতিয়া চিকেন ফ্ৰাই কৰা হৈ গ'ল। এতিয়া ইয়াত পানী দি দিছে। পানীৰ পৰিমাণটো আপোনালোকে নিজে চাই ল'ব, তেওঁ যিখিনিটো দৰকাৰ তেওঁ সেইখিনিকে দিছে। মোৰ কণীখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া ইয়াত মোৰ ভাতটো হৈ গৈছে প্লেট, আৰু এতিয়া ইয়াত মই কবি আৰু আলু ভাজি লৈছোঁ। ইয়াতে মই দালি লৈছোঁ। চিকেনখিনিও হৈ গৈছে,
এতিয়া গ্যাস প্রয়োগ কৰি দিছে আৰু গোটেইখিনি মই সার্ভ কৰি লম এই ফ্লাই কমপ্লিট হৈ গৈছে এতিয়া মই এখিনি দিবলৈকে যাম আমি দুয়ো যাম গতিকে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ যদি ভাল লাগে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ আহিছোঁ আপোনালোকে কেনেকুৱা ভিডিঅ' দিলে ভাল পাব মোক কমেণ্ট কৰি জনাব